আছো গুৱাহাটী লৈ বুলি কিমান খৰু খৰু কাম আছে তাকে উলাই আছো আহি আছো আৰু মোৰ পিছফালে ভিউটো চাও কিমান ধুনিয়া ভিউ এটা আগতেও দেখাইছো ইয়া থাকে মহাজুজৰ আহাপুৰ মহাজুজৰ গেট বনাইছিল নেকি পেণ্ডেল দিছিল নেকি এইটো মোগালী উৎসৱ আহি পালোঁ এতিয়া বিষ্ণু মন্দিৰ ধৰমতলৰ ইয়াতে জানেই ইয়াতে গুৱাহাটীলৈ গ'লে সেৱা কৰোঁ আৰু ইয়াতে মই হয়তো চাগে আহোঁতে মই ভিতৰত সোমাম এতিয়া মই জাষ্ট সেৱা এটা কৰিছোঁ বাহিৰৰ পৰাই বিকাশতে চান্দাত টাৱাং গৈছে কম সাহস নহয় কিন্তু গুৱাহাটীলৈ আহিবলৈকে চিন্তা লাগি গৈছে আহি পালোঁ দেউশাল বিষ্ণু মন্দিৰৰ পিছত আকৌ দেউশাল পালোঁহি গুৱাহাটী আহিলে বিষ্ণু মন্দিৰ আৰু দেউশালত যিহেতু সোমোৱা হয়েই আৰু দিনৰ সেই ব্যস্ততাপূৰ্ণ পৰিৱেশটো বৰ্তমান নাই আৰু দোকান চোকান চব বন্ধ হৈ গ'ল জাগিৰে পাৰ হৈ আহিলোঁ এতিয়া কিবা পাম আৰু ছাত্ৰী ছাত্ৰী নাজানো মই এইফালে জেগাখিনি মই অলপমান খেলি মেলি লাগে আৰু এন্ধাৰ হোৱাৰ পথত যোৱা বাট গ'লে মানে শুনাবৰ পৰা এন্ধাৰ হৈ যাবগৈ সেইফালে ঠাণ্ডাও বহুত লাগিছে এতিয়া উপায় নাই আৰু আহিলোঁ যেতিয়াতো আহিলোৱেই আৰু গতিকে লাহে লাহে হ'লেও গৈ থাকিম গাড়ীত আহিম বুলি ভাবিছিলোঁ বাইকখন থৈ পেলাই কিন্তু মানে বাইকখন লৈ আহিলে বেছি ভাল লাগে সেইটোৱে কথা আৰু আহি পাইছোঁ যোৰাবাট সোণাপুৰ পাৰ হ'লোঁ পুৰা এন্ধাৰ হৈ গ'ল আৰু এতিয়া এতিয়া ৰাতি যোৰাবাট দেখাম ভগৱানৰ নাম লৈ এটা নতুন এক্সপেৰিয়েঞ্চ যোৱা বাটত চলাই আছোঁ ৰাতি মই এনেকৈ ৰাতি চলোৱা নাই কিন্তু ভগৱানৰ নাম লৈ পেলাই আহি আছোঁ কাৰণ মই এইটো ৰাস্তাত অকণমান ভয়ো লাগিছে এয়া টাৰ্ণিঙত মই ৰাতি চলোৱা নাই ধুনীয়াকে গান এটা লগাই লৈ পেলাই আহি আছো কি গাই আছো মানে আলহী হে আহিম এদিন তোমাৰ কাষলৈ নহয় অকণমান ঘৰলৈহে আছিলে দেৱাসাহ এইবিলাক কিমান ডাঙৰ ডাঙৰ ট্ৰাক এইবিলাক ভয় লাগে সেইবোৰ পাবলৈ সদায় চলাই থকা মানুহৰ কাৰণে একোৱেই নহয় চাগে কিন্তু আমি কেতিয়াবা ন গতিকে মানে খানা পাৰা পালোহি এতিয়া চাহ অকণমান খাব লাগিব লাল চাহ অকণমান ক'ৰবাত পামনে চাগে
এতিয়া মোৰ খুব প্ৰয়োজন আছে লাল চাহ একাপ। গুৱাহাটীত সোমালেতো নাপাম চাগে, লাল চাহ পাওঁ নেকি চাওঁ। চাহ হ'ব নেকি, চাহ চাহ হ'ব নেকি, লাল চাহ, অঁ লাল চাহে লাগে। চাহ খালোঁ, চাহকণ খাওঁতে কিবা এটা ভাল লাগিছে, আৰু চাহকণ খাই লৈ পেলাই এতিয়া আহি আছোঁ গুৱাহাটীত সোমাম এতিয়া। আইঅ' এইখন জেগাত নে ইমান ঢেকেচনি হ'ব লাগে নে। আমি গুৱাহাটীত এণ্টাৰ কৰিম এতিয়া। ঠাণ্ডা ঠাণ্ডা কুল কুল, ঠাণ্ডা ঠাণ্ডা কুল কুল। আজি হম গুৱাহাটী কে ৰাজপথ মে হে, গুৱাহাটী কে ৰাজপথ মে হে। এই বিছখন কিন্তু ভাল লাগে মোৰ, এদিন উঠি চাবলৈ মন আছে। ৱেলকাম টু গুৱাহাটী, থেংক ইউ। ফ্লাইঅভাৰত উঠিলে মনটো ভাল লাগে, নামিলে বেয়া লাগে। সকলোতকৈ ডাঙৰ মই এনেকুৱা লাগিছে। নতুন ফ্লাইঅভাৰ মজা লাগিছে। ধুনীয়া লাগিছে দেই ৰাতি গুৱাহাটীখন, কিন্তু মজা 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 লাগিছে, মজা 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 গুৱাহাটী, ধুনীয়া গুৱাহাটী। হা বাইক চলাই থাকিলে এনেকেই কিবা কিবি এখন বকিয়া হওঁ, গালি চালি নিদিব দেই। চিন্ময়ক লগ কৰিব লাগিব, গতিকে মই ওপৰতে যাব লাগিব। বহু দিনৰ মই ভাবিছৰ ফ্লাই অভাৰ গণেশগুৰি ওপৰতে আহিছোঁ। চিন্ময়ে ফোন কৰিছে, সেইটো ওলাইছেহি, ওলাইছে। তোমাৰ চিন্ময় ৰুম আহি পালোঁ আৰু অলপমান ভাগৰ লাগিছে, সি ৰেষ্ট ল'ব দিছে। সি এতিয়াও আকৌ অফিচলৈ যাব, সি তাই মোক থ'বৰ কাৰণে আহিলে। তাৰপিছতে সি যাব আৰু তাৰপিছত আকৌ আহিব, মই অকণ ৰেষ্ট লওঁ তাৰ ৰুমতে। তাক এবাৰ লগ, তাকতো এবাৰ দেখা পাইছে, আমি ক'ত যাওঁতে এই মুখ ধুই আহিছে বোলে সি। আগতে দেখাইছিল, দেখিছিলে তাক দীপৰ বিলৰ ভিডিঅ'টোত, আৰু এতিয়া কণ্টিনিউৱাছলি কেইটামান ভিডিঅ' তাক দেখি দেখি। আৰু তালৈ মই এটা গুৰু দক্ষিণা আনিছিলোঁ ন, সিয়ে মোক ইউটিউবৰ পাঠ পঢ়াইছিলে বুলি ক'ব, আদি পাঠ তাৰ পৰাই শিকিছিলোঁ, গতিকে তালৈ এটা গুৰু দক্ষিণা আনিছোঁ। চিন্ময় আহি গ'ল অফিচৰ পৰা আৰু এতিয়া আমি গৈ আছো খাবলৈ, আজি বাহিৰত খানা। লক্ষ্মী লক্ষ্মীত আহিছোঁ খাবলৈ, চিন্ময় আৰু মই আমাৰ খাদ্য আহি গ'ল, খাই ওলালোঁ এতিয়া।
লক্ষ্মী ভোজনালয়, ইয়াতে এটা সময়ত বহুত খাইছিলোঁ। ইয়াতে মা যেতিয়া এইখন দিছপুৰ হস্পিটেলত আছিলে তেতিয়া মানে মোৰ ডেইলি ৰুটিন হৈ গৈছিলে, এইখন মোৰ ঘৰ হৈ গৈছিলে, পাকঘৰ হৈ গৈছিলে এইখন। আৰু বহুত দিনৰ মই তাকো আহিবলৈ ইয়াত খালোঁ। ইয়ালৈ আহিলেই মানে মনটো মালে মনত পৰি যায়, ইয়াত যে আছিলে বহুত বেয়া লাগে মনটো। কিবা এটা কেনেকুৱা লাগিছে আপোনালোকে কব দেই। এইটো আজি ভিডিঅ'টো ইমান এটা সামৰণি মাৰিবলৈ ওলালোঁ, কেনেকুৱা লাগিলে ভিডিঅ'টো জনাব আৰু কিবা ভুল চুল থাকিলেও দেখাই দিব। লগ পাম এটা নতুন ভিডিঅ'ৰে, ভিডিঅ'বোৰ চাই থাকিব। ধন্যবাদ।